নাগরিকত্ব আইনের ছয় ক দফা অসংবিধানিক। উচ্চতম ন্যায়ালয়ের পাঁচজনীয় বিচারপীঠত ছয় ক দফায় ন্যায্যতা পালেও মুখ্য ন্যায়াধীশ সহ চারি ন্যায়াধীশের বিপরীত স্থিতিত ন্যায়াধীশ জে বি পার্ডিওয়ালা। উচ্চতম ন্যায়ালয়ের পাঁচজনীয় বিচারপীঠের একমাত্র ন্যায়াধীশ হিসাবে আবেদনকারীর পক্ষত রায় দিলে ন্যায়াধীশ জে বি পার্ডিওয়ালাই। ন্যায়াধীশ পার্ডিওয়ালার মতে এখন আইন প্রণয়নের সময়ত বৈধ হব পারে, কিন্তু সময় বাগরার লগে লগে ই ত্রুটিপূর্ণ হয়ে পড়ে। তেওঁ লগতে উল্লেখ করে অসমৰ প্রতিবাদকারী শান্ত করবলৈহে নির্ধারণ করা হয়েছিল 1966 সনের 1 জানুয়ারী কাট অফ ডেট। সেই সময়ত সরকারে 1971 সনের আগলৈকে ভারতত প্রবেশ করা যিকোনো ব্যক্তিক অতি সহজতে নাগরিকত্ব প্রদান করিব পারিলেহেতেন। কিন্তু 1966 সনের 1 জানুয়ারির পর 1971 সনের 25 মার্চলৈ অসমত প্রবেশ করা বিদেশীর 10 বছরলৈ ভোটদানের অধিকার নথকার দরে কঠোর শর্ত আরোপ করে এক বিশেষ শ্রেণীর সৃষ্টি করা হল। ইয়ার অর্থ এয়ে আছিল যে নাগরিকত্ব প্রদান করাটোই সেই সময়ত মূল উদ্দেশ্য নাছিল। বাস্তবত ইয়ার উদ্দেশ্য আছিল ইয়ার পরবর্তী নির্বাচনত ইয়ার প্রভাব মুক্ত করা তথা সেই সময়ত অসমত হওয়া অভূতপূর্ব প্রতিবাদ দমন করা। ছয় ক দফা সেয়ে সময় বাগরার লগে লগে অসংবিধানিক হয়ে পড়া বলে রায় প্রদান করে ন্যায়াধীশজনে। নিজৰ ৰায়ত ন্যায়াধীশ পাৰ্ডিৱালাই কি কি কাৰণত নাগৰিকত্ব আইন 1955ৰ ছয় ক দফা অসংবিধানিক তাৰ সমৰ্থনত দাঙি ধৰে কেইবাটাও যুক্তি। সেই অনুসৰি 1966ৰ পৰা 1971ৰ ভিতৰত অসমত প্ৰৱেশ কৰা অনুপ্ৰৱেশকাৰীৰ চিনাক্তৰ সংখ্যা কম হোৱাৰ মূলতেই ছয় ক দফাৰ নিৰ্ধাৰিত ব্যৱস্থাটোৰ স্বেচ্ছাচাৰী চৰিত্ৰ বুলি উল্লেখ কৰে তেওঁ। ছয় ক দফা অনুসৰি প্ৰৱজনকাৰীক চিনাক্ত কৰাৰ পিছত নাগৰিক হিচাপে পঞ্জীয়ন কৰিব লাগিব, কিন্তু এই ব্যৱস্থাত বিদেশী হিচাপে স্বঘোষণা বা স্বেচ্ছামূলক চিনাক্তকৰণৰ ব্যৱস্থা নাই। বিদেশী চিনাক্তকৰণৰ প্ৰক্ৰিয়া কেৱল ৰাষ্ট্ৰৰ দ্বাৰাহে হ'ব পাৰে। পঞ্জীয়নৰ জৰিয়তে নাগৰিকত্ব প্ৰদানৰ ব্যৱস্থা নাগৰিকত্ব আইন আৰু সংবিধানৰ ৬ আৰু ৭ নং অনুচ্ছেদৰ পৰিপন্থী। ন্যায়াধীশ পাৰ্ডিৱালাই সমান্তৰালকৈ উল্লেখ কৰে যে ছয় ক দফাত অসমলৈ অনুপ্ৰৱেশ কৰা বিদেশী চিনাক্তকৰণৰ নিৰ্দিষ্ট সময়সীমা নিৰ্ধাৰণ কৰা নাই। পাৰ্ডিৱালাই উল্লেখ কৰে যে বিদেশী ৰূপে চিনাক্ত কৰা ব্যক্তিৰ নাম ধৰা পৰাৰ দিনৰ পৰা 10 বছৰৰ বাবে ভোটাৰ তালিকাৰ পৰা বাদ পৰিব, কিন্তু ই শীঘ্ৰে বিদেশী চিনাক্তকৰণ বিতৰণ আৰু নাগৰিকত্ব প্ৰদানৰ মূল উদ্দেশ্যৰ পৰিপন্থী। বিদেশী চিনাক্তকৰণৰ দায়িত্ব ৰাষ্ট্ৰৰ ওপৰত জাপি দিয়া আৰু নিৰ্দিষ্ট সময়সীমা নথকাটোৱে অনুপ্ৰৱেশকাৰীসকলক বাস্তৱত ভাৰতীয় নাগৰিকৰ সকলো সুবিধা উপভোগ কৰাত সহায় কৰে। ছয় ক ধাৰা অনুসৰি বাংলাদেশৰ নথিপত্ৰহীন অনুপ্ৰৱেশকাৰীসকলক অনিৰ্দিষ্ট কাললৈ অসমত থকাৰ সুবিধা দিয়ে, যিহেতু তেওঁলোক সাধাৰণভাৱে অসমৰ বাসিন্দা হলেহে নাগৰিকত্ব লাভ কৰিব পাৰে। এনেবোৰ কাৰণতে ন্যায়াধীশ জে বি পাৰ্ডিৱালাই নাগৰিকত্ব আইন 1955ৰ ছয় ক দফাক অসংবিধানিক বুলি ৰায় প্ৰদান কৰে। উল্লেখযোগ্য যে সন্মিলিত মহাসংঘ আৰু ইণ্ডিজিনিয়াছ পিপুলছ ফৰামে নাগৰিকত্ব আইন 1955ৰ ক দফাই বাংলাদেশৰ পৰা বিদেশী প্ৰব্ৰজনকাৰীৰ অবৈধ অনুপ্ৰৱেশক বৈধতা প্ৰদান কৰা বুলি ইয়াক বাতিলৰ বাবে আহ্বান জনাইছিল উচ্চতম ন্যায়ালয়ত। সেই আবেদনৰ শুনানিলৈ উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠৰ কেৱল ন্যায়াধীশ জে বি পাৰ্ডিৱালাইহে আবেদনকাৰীৰ পক্ষত ৰায় দিয়ে। আন চাৰিজন ন্যায়াধীশ অৰ্থাৎ সংখ্যাগৰিষ্ঠ ন্যায়াধীশে এই আবেদনৰ বিপক্ষে ৰায় দিয়াত অনিচ্ছা স্বত্তেও 1971 চনলৈকে বিদেশীৰ বোজা ল'বলগীয়া হ'ল অসমে। নিউজ টেক্সট, নিউজ 18, অসম নৰ্থ ইষ্ট।